Hello viewers, welcome to my channel Assamese Kitchen. আজি আপোনালোকৰ ওচৰলৈ বিস্কুট পুডিংৰ এটা ইজি ৰেচিপি লৈ আহিছো। এইটো পুডিং বিস্কুট আৰু কাষ্টাৰ্ডেৰে বনাব পাৰি আৰু এই পুডিংটো গৰমত খাবলৈ খুব ভাল লাগে। তেনেহলে ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু ভিডিওটো ভাল লাগিলে লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব। পুডিং বনাবলৈ প্ৰথমতে এটা সৰু সসপেনত এনেকুৱা মিডিয়াম সাইজৰ কাপেৰে 2 কাপ গাখীৰ লৈ লৈছো। এতিয়া গাখীৰখিনিত 8-9 চামুচমান চেনি দি দিছো। এতিয়া গাখীৰখিনি জুইত অলপ দেৰি উতলিব দিছো। চেনিখিনি ভালদৰে মিক্স কৰি দিছো। এয়া এটা বাটিত 2 চামুচ ভেনিলা কাষ্টাৰ্ড পাউডাৰ লৈছো আৰু অলপ ঠাণ্ডা গাখীৰ দি এটা পেষ্ট বনাই ল'ব লাগিব। এয়া এটা বাটিত কোকো পাউডাৰ 1 চামুচ লৈছো আৰু অলপ গৰম গাখীৰ দি এইখিনি ভালদৰে লৰাই এটা পেষ্ট বনাই ল'ব লাগিব। চাব যাতে কোকো পাউডাৰখিনি খুব ভালদৰে গাখীৰত মিহলি হৈ যায়। এতিয়া কাষ্টাৰ্ড পাউডাৰৰ মিক্সাৰখিনি কোকো পাউডাৰৰ মিক্সাৰখিনিৰ লগত এইদৰে খুব ভালকৈ মিক্স কৰি ল'ব লাগিব। আপোনাৰ ওচৰত কোকো পাউডাৰ নাথাকিলে এটা ডেইৰী মিল্ক বা আন যিকোনো এটা চকলেট গলাই লৈও কাষ্টাৰ্ড পাউডাৰৰ লগত মিক্স কৰি দিব পাৰে। এতিয়া উতলি থকা গাখীৰখিনিত কাষ্টাৰ্ড পাউডাৰৰ মিক্সাৰটো ঢালি দি লগে এইদৰে অলপ দেৰি লৰাই থাকিব লাগিব, নহলে সসপেনৰ তলিত লাগি ধৰিব। কাষ্টাৰ্ডখিনি এইদৰে ডাঠ হৈ তলি আহিলে গেছটো অফ কৰি দিব লাগিব আৰু কাষ্টাৰ্ডখিনি ভালকৈ ঠাণ্ডা হ'ব দিব লাগিব। ঠাণ্ডা হ'লে কাষ্টাৰ্ডখিনি 10 মিনিটমান সময় ফ্ৰিজত থৈ দিব লাগিব। এতিয়া এটা বাটিত আধা চামুচ কফি গৰম পানীত গুলি ল'ব লাগিব আৰু এইখিনিও ঠাণ্ডা হ'ব দিব লাগিব। এয়া ফ্ৰিজত থোৱাৰ পিছত কাষ্টাৰ্ডখিনি আৰু অলপ ডাঠ হৈ পৰিছে। পুডিং বনাবলৈ মই এই বাটিটো ব্যৱহাৰ কৰিছো আৰু 50-50 বিস্কুট 10-12খনমান লৈছো। আন যিকোনো বিস্কুটো ল'ব পাৰি, যেনে মেৰী বিস্কুট বা গুড ডেও ল'ব পাৰি। এতিয়া এটা কাষ্টাৰ্ডৰ লেয়াৰ বাটিটোৰ তলিত এইদৰে স্প্ৰেড কৰি দিব লাগিব। এতিয়া বিস্কুটখিনি এখনকৈ কফিত তিয়াই লগে উঠাই এইদৰে দি গৈছো। এতিয়া আৰু এটা কাষ্টাৰ্ডৰ লেয়াৰ এইদৰে সাৱধানে বিস্কুটৰ ওপৰত স্প্ৰেড কৰি দিছো। এয়া এটা মান চকলেট গুৰি কৰি লৈছো আৰু এইদৰে ওপৰত ছটিয়াই দিছো। আপোনালোকে যিকোনো চকলেটৰ গুৰি বা চকলেট সসো দিব পাৰে। এতিয়া আন এটা বিস্কুটৰ লেয়াৰ এইদৰে দি দিব লাগিব। এতিয়া আকৌ এটা কাষ্টাৰ্ডৰ লেয়াৰ বিস্কুটৰ ওপৰত এইদৰে স্প্ৰেড কৰি দিব লাগিব আৰু অলপ চকলেটৰ গুৰি এইদৰে ওপৰত ছটিয়াই দিছো। এতিয়া ওপৰত চকলেট সস অলপ এইদৰে দি সজাই দিছো। আৰু এয়া অলপ হোৱাইট চকলেটৰ গুৰি কৰি লৈ এইদৰে সজাই দিছো। আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ পুডিংৰ ওপৰত সজাব পাৰে। কাজু বাদাম আদি ড্ৰাই ফ্ৰুটছ বা চকলেট চিপছ আদি দিও সজাব পৰা যায়। এতিয়া পুডিংটো ছেট হ'বৰ কাৰণে ফ্ৰিজত 5-6 ঘণ্টামান সময় থৈ দিব লাগিব। তেনেহলে এই গৰমত আপোনালোকেও ঠাণ্ডা টেষ্টি বিস্কুট পুডিং বনাই জুতি ল'ব পাৰে আৰু কিবা অসুবিধা পালে কমেন্ট কৰি সুধিব পাৰে। তেনেহলে আজিলৈ বাই বাই। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।